নমস্কার আবেলি খবরলে স্বাগতম স্টুডিওত মই পাপৰি প্ৰথমতে এটা বিগ ব্ৰেকিং নিউজ উত্তৰ পূবত দ্বিতীয়জন লোক কোভিড 19ত আক্ৰান্ত হৈছে জিএমচিএইচত কৰা নমুনা পৰীক্ষা কৰে নিশ্চিত অৰ্থাৎ জিএমচিএইচত নমুনা পৰীক্ষা কৰা হয় তাৰ পাছতে এই তথ্য নিশ্চিত বুলি কোৱা হয় আক্ৰান্ত লোকজন আমষ্টাৰডামৰ ইস্তানবুল আৰু দেহা হয় আৰু দহা হৈ আহিছিল মিজোৰামলৈ কোভিড 19ত আক্ৰান্ত লোকজনৰ বয়স 50 বছৰ সম্প্ৰতি ব্যক্তিজনক মিজোৰাম জোৰাম হাস্পাতালত আছুতীয়াকৈ ৰখা হৈছে পুনৰ জনাইছো আমি কিছুদিন পূৰ্বে জনাইছিলো যে মণিপুৰৰ এগৰাকী 23 বছৰীয়া যুৱতী আক্ৰান্ত হৈছে কোভিড 19ত আৰু এইবাৰ উত্তৰ পূবৰ দ্বিতীয়গৰাকী লোক কোভিড 19ত আক্ৰান্ত হোৱাৰ খবৰ আহি পৰিছে আৰু এই লোকজনৰ নমুনা পৰীক্ষা কৰোৱা হৈছিল জিএমচিএইচত আৰু তাৰ পাছতে নিশ্চিত হৈছে এই তথ্য আক্ৰান্ত লোকজন আমষ্টাৰডাম ইস্তানবুল আৰু দোহা হৈ মিজোৰামলৈ আহিছে কোভিড 19ত আক্ৰান্ত লোকজনৰ বয়স হৈছে 50 বছৰ সম্প্ৰতি ব্যক্তিগৰাকীক মিজোৰাম জোৰাম হাস্পাতালত আছুতীয়াকৈ ৰখা হৈছে